মিটাৰ কথা আপুনি সুধিলে কাৰণে কৈছোঁ। স্মাৰ্ট মিটাৰ, প্ৰিপেইড মিটাৰৰ ৰহস্যটো শুনি লওক। আপোনালোকৰ চেনেলৰ জৰিয়তে অসমৰ ৰাইজক জনাব, 6,00,000 প্ৰিপেইড মিটাৰ ইতিমধ্যে লগোৱা হ'ব বুলি ঘোষণা কৰিছে APDCL-এ। গোটেই অসমৰ ৰাইজক লগাব, মই 6,00,000 যেনিবা ধৰিলোঁ। এই যে 6,00,000 মিটাৰ লগোৱা ঘৰবিলাকত যদি 1,000 টকাকৈ যদি প্ৰিপেইড আগতীয়াকৈ ৰাইজে টকাটো ভৰাই দিয়ে, 1,000কৈ 6,00,000 মানুহৰ ঘৰৰ পৰা টকাটো ভৰালে, কাৰেণ্ট নিদিয়াকৈ, কাৰেণ্ট কনজিউম নকৰাকৈ, বিজুলী খৰচ নকৰাকৈ 60 কোটি টকা চৰকাৰৰ ঘৰত জমা হ'ব নহয়। আপোনালোকৰ লাইট জ্বলাই নাই, 60 কোটি টকা চৰকাৰে আগতেই লৈ গ'ল, এই অংকটোতো কোনো কৰা নাই। লগে লগে কিন্তু গোপনে মনে মনে মিটাৰ ইডা পচু নাইকিয়া হৈ গ'ল। গতিকে এনেই ৰাইজে এটা কোঙা হৈছে বস্তুৰ দামত, আজি তাৰিখত প্ৰিপেইড মিটাৰ লগাই ৰাইজক এনেকুৱাকৈ এতিয়া চেপিছে, আগতে চেপিছিলে পিছফালৰ পৰা ডিঙিটো বস্তু চোৰা দামে, এতিয়া ডাইৰেক্ট আগফালৰ পৰা চেপি পেলাই ৰাইজক কক ককাই ৰাখিছে।